আই দেখা অলপ টাইম ধরে রাখা আমি অলপ কিছু দাহি লই যাম শুনা নাই আমাক কিয় খেতি আছিল বে দেখেন কথা একো কোৱা নাই যে কবা নাকি থকাটোৱে হ'ব লাগিব শুনা শুনা নপোৱা নেকি হেল্ল' আপুনি কি মানুহ বে ফোন কৰি কথা নকয় তাৰ কাণৰ পাৰ চিঙা বেগখন কাক দিলোৱে এটা বেঙা এটা বোবা আৰু এটা লগৰ এটাক ফোন লগাচোন হেল্ল' তোমাৰ এজন বন্ধু আমাৰ লগত আছে হা কেলা আমাক দেখি তহঁতৰ লগত এনজয় কৰি আছে আবে তাক কিডনেপ কৰিছোঁ 3 ঘণ্টা আগত যে বেগখন দিছিলোঁ মনত পৰিছে বেগ বেগখন অলপ টাইমৰ কাৰণে ৰাখা মই অলপ পিছত আহি লৈ যাম আবে কিমান টাইম আৰু লৈ থাকিম যে বেগখন ৰহ মোৰ অলপ জোৰকৈ লাগিছে বন্ধুটোক লৈ যা শুন কোনো যাতে গম নাপায় বংশীতান পথাৰত লৈ যা ঐ আমাক যে বেগখন দিছিল মই যে পেচাব কৰিব গ'লো ক'ত ৰখিছিলোঁ মনত আছে না আবে কি কোৱা আবে মানুহে দেখিলে কি ভাবিব টেনচন নকৰিবি পাতনা ৰাতি তোক মই ব্যৱস্থা কৰি দি আছোঁ চাওঁ তোৰ মুখখন চাওঁ ইয়াতে হ'ব লাগে মোৰ পেচাবৰ বন্ধ মই পাই আছোঁ যোৱাকালি মাল খোৱা এতিয়াও বাছ মাৰি আছে ইয়াত চাচোন চা কি আছে স্কুলত মই নাযাওঁ আগতে গৈছিলোঁ নহয় ইমান কোবাই ছাৰহঁতে আবে বেগখন খুল কি আছে বেগখনত আবে আমিচোন মালামাল হ'লোঁ হা নাই নাই বেগখন সিহঁতক দিব লাগিব নহ'লে আমাৰ 10 টকা এৰি নিদিব বল বল মোক সোনকালে লৈছোঁ আবে এইফালে আমাৰ বন্ধু ক'ত বেগখন আগত দিয়া
প্রথমতে আমার বন্ধুক লৈ আহা Row 1, 2, 3.